ঘটনাটো মানে আমাৰ এইটো বালাবাৰী গাঁও, আমাৰ তামোলপুৰ পশ্চিম তামোলপুৰ বুলি কয়, পাগলদিয়াৰ পাৰ। এইখিনিত আপোনাৰ হেৰি হৈছে, আজি বহুত দিন ধৰি আপোনাৰ এনে হৈছে যে হাতী আহি পেলাই অত্যাচাৰ কৰি আছে। আমিতো খেদিব পৰা নাই, আমি গাঁৱৰ মানুহ খেদিব নোৱাৰোঁ, উল্টাকৈ হাতীয়ে খেদি আহে। এতিয়া আমাৰ ইয়াতে বালাবাৰী তাৰমানে এইটো চুপাত আহি কেনে এঘৰত তাৰমানে মৃত্যুঞ্জয় বিশ্বাস বুলি কয়, তেখেতৰ তাৰমানে 15-16 মোন ধান নষ্ট কৰিছে। তাৰ উপৰিও তাৰমানে তাৰ হেৰি আলু পিঁয়াজ ইত্যাদি বেৰা চেৰা ভাঙিছে। তাৰপিছত আহি পেলাই অশ্বিনী বিশ্বাস বুলি এজন মানুহ আছে, তাৰ তাৰমানে ঘৰটো ভাঙিছে, আপোনালোকে দেখা পালে তাৰ পাকঘৰটো ভাঙিছে। তাৰপিছত আহি ৰঞ্জিত বিশ্বাস বুলি এজন মানুহ আছে, তেওঁৰ ঘৰত তাৰমানে দেখা পাই আছে যে তাৰ ধান আছিল হেৰিত, কি কয়, মজিয়াত ধান আছিল, এই ধানখিনি তাৰমানে খাইছে আৰু বিনষ্ট কৰিছে। আমি আপোনালোকক তাৰমানে নিজৰ জৰিয়তে এইটো অনুৰোধ কৰোঁ যাতে আমাৰ এই অঞ্চলত তাৰমানে যিটো হাতীৰ উপদ্ৰৱ হৈ আছে, বনাঞ্চলৰ পৰা জনাঞ্চলত আহি গৈছে হাতী, গতিকে আপোনালোকে এইটো এটা আপোনালোকৰ নিউজৰ জৰিয়তে আমি জনাওঁ যাতে আমাৰ আচলতে ইয়াৰ পৰা, এই হাতীৰ উপদ্ৰৱৰ পৰা আমি যে মুক্তি পাওঁ, এইটো আমি আপোনালোকৰ জৰিয়তে চৰকাৰক অনুৰোধ কৰোঁ, বন বিভাগক অনুৰোধ কৰোঁ, যাতে আমাৰ ইয়াতে সুস্থভাৱে আমি থাকিব পাৰোঁ, ৰাতি অসুবিধা নহয়, ল'ৰা ছোৱালী লৈ যন্ত্ৰণা হয়, আমি আচলতে ৰাতি পহৰা দিব লগা হয় আৰু ক'তো ওলাই যাব নোৱাৰোঁ। যোৱাকালি এনে হৈছে, ল'ৰা ছোৱালী সব ছাইড কৰি নিব লগা হৈছে, গাঁৱৰ ভিতৰত নিব লগা হৈছে, আমি মতা মানুহখিনি এই ছাইডত থাকিব লগা হৈছে, আমি খেদিব পৰা নাই। আমি যদি খেদিব যাওঁ হাতী আমাক উল্টাকৈ খেদি আহে, সেইকাৰণে আমি খেদিব পৰা নাই। পিছত ভাগ্যক্ৰমে বন বিভাগৰ মানুহ অহাৰ পিছত সিহঁতে তাৰমানে বন্দুক ফুটোৱাৰ পিছতহে গ'ল ঘটনাটো। মানে আমাৰ এইটো বালাবাৰী গাঁও, আমাৰ তামোলপুৰ পশ্চিম তামোলপুৰ বুলি কয়, পাগলদিয়াৰ পাৰ। এইখিনিত আপোনাৰ হেৰি হৈছে, আজি বহুত দিন ধৰি আপোনাৰ এনে হৈছে যে হাতী আহি পেলাই অত্যাচাৰ কৰি আছে। আমিতো খেদিব পৰা নাই, আমি গাঁৱৰ মানুহ খেদিব নোৱাৰোঁ, উল্টাকৈ হাতীয়ে খেদি আহে। এতিয়া আমাৰ ইয়াতে বালাবাৰী তাৰমানে এইটো চুপাত আহি কেনে এঘৰত তাৰমানে মৃত্যুঞ্জয় বিশ্বাস বুলি কয়, তেখেতৰ তাৰমানে 15-16 মোন ধান নষ্ট কৰিছে। তাৰ উপৰিও তাৰমানে তাৰ হেৰি আলু পিঁয়াজ ইত্যাদি বেৰা চেৰা ভাঙিছে। তাৰপিছত আহি পেলাই অশ্বিনী বিশ্বাস বুলি এজন মানুহ আছে, তাৰ তাৰমানে ঘৰটো ভাঙিছে, আপোনালোকে দেখা পালে তাৰ পাকঘৰটো ভাঙিছে। তাৰপিছত আহি ৰঞ্জিত বিশ্বাস বুলি এজন মানুহ আছে, তেওঁৰ ঘৰত তাৰমানে দেখা পাই আছে যে তাৰ ধান আছিল হেৰিত, কি কয়, মজিয়াত ধান আছিল, এই ধানখিনি তাৰমানে খাইছে আৰু বিনষ্ট কৰিছে। আমি আপোনালোকক তাৰমানে নিজৰ জৰিয়তে এইটো অনুৰোধ কৰোঁ যাতে আমাৰ এই অঞ্চলত তাৰমানে যিটো হাতীৰ উপদ্ৰৱ হৈ আছে, বনাঞ্চলৰ পৰা জনাঞ্চলত আহি গৈছে হাতী, গতিকে আপোনালোকে এইটো এটা আপোনালোকৰ নিউজৰ জৰিয়তে আমি জনাওঁ যাতে আমাৰ আচলতে ইয়াৰ পৰা, এই হাতীৰ উপদ্ৰৱৰ পৰা আমি যে মুক্তি পাওঁ, এইটো আমি আপোনালোকৰ জৰিয়তে চৰকাৰক অনুৰোধ কৰোঁ, বন বিভাগক অনুৰোধ কৰোঁ, যাতে আমাৰ ইয়াতে সুস্থভাৱে আমি থাকিব পাৰোঁ, ৰাতি অসুবিধা নহয়, ল'ৰা ছোৱালী লৈ যন্ত্ৰণা হয়, আমি আচলতে ৰাতি পহৰা দিব লগা হয় আৰু ক'তো ওলাই যাব নোৱাৰোঁ। যোৱাকালি এনে হৈছে, ল'ৰা ছোৱালী সব ছাইড কৰি নিব লগা হৈছে, গাঁৱৰ ভিতৰত নিব লগা হৈছে, আমি মতা মানুহখিনি এই ছাইডত থাকিব লগা হৈছে, আমি খেদিব পৰা নাই। আমি যদি খেদিব যাওঁ হাতী আমাক উল্টাকৈ খেদি আহে, সেইকাৰণে আমি খেদিব পৰা নাই। পিছত ভাগ্যক্ৰমে বন বিভাগৰ মানুহ অহাৰ পিছত সিহঁতে তাৰমানে বন্দুক ফুটোৱাৰ পিছতহে গ'ল।